আমি মাজুলীবাসী সঁচাকৈ বৰ সুখী। কাইলৈ আমাৰ মাজুলীবাসীৰ মৰমৰ দলংখনৰ শুভাৰম্ভ হ'ব। গতিকে আমি যিখন দলঙক লৈ আমি সপোন দেখিছোঁ, মাজুলীয়ে বহুত সপোন দেখিছোঁ যে মাজুলীত এখন পৰ্যটক উদ্যোগ স্থাপন হ'ব, মাজুলীত সত্ৰীয়া সংস্কৃতিয়ে সকলো ধৰণে আগবাঢ়িব পাৰিব, মাজুলীৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলে বা স্বাস্থ্যজনিত কাৰণত আমাৰ যিখিনি আমাৰ অভাৱ অভিযোগ বা আমি উন্নত স্বাস্থ্য সুবিধা পোৱা নাই, উন্নত আমি শিক্ষা ব্যৱস্থা পোৱা নাই, আমাৰ এই দলংখন বুলি আমাৰ সকলোবিলাক অভাৱ দূৰ হ'ব। গতিকে আমি এই জনপ্ৰিয় চৰকাৰখন, আমাৰ যিখন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মহোদয়ৰ নেতৃত্বত যিখন আমাৰ জনপ্ৰিয় চৰকাৰ বা যিজন আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতলৈ আমাৰ বিনম্ৰ অনুৰোধ যে এই তেখেতে নিজে বলিষ্ঠ মানে নেতৃত্ব লৈ আমাৰ সপোনৰ দলংখন আমাক দিয়ক, আমি মাজুলীবাসী চিৰকৃতজ্ঞ হৈ ৰ'ম। আমি আজি বহুত অভাৱ অনাতন বহুত চকুলোটুকি আমি মাজুলীবাসীয়ে আমি সংগ্ৰাম কৰি জীৱন নিৰ্বাহ কৰিছোঁ এখন দলঙৰ কাৰণে। হাজাৰ হাজাৰ পুত্ৰক আজি হেৰুৱাইছে, হাজাৰজন মাতৃ আজি মাতৃবুকু পুত্ৰ হাৰা হৈছে, হাজাৰজন পিতৃ মাতৃ হেৰুৱাই আজি মানে পিতৃ কন্যাই আজি হাহাকাৰ কৰিছে, কাৰণ দলংখনৰ কাৰণে তেওঁলোকে হয়তো উন্নত চিকিৎসাৰ বাবে আজি পাৰ হৈ নিব পৰা নাই, টকাৰ অভাৱত দুখিছে, দৰিদ্ৰজন আজি দুখী হৈছে, তেওঁলোকে টকা গুচাব পৰা নাই। গতিকে আত্মজনৰ কান্দোন আৰু দৰিদ্ৰজনৰ কান্দোনে আজি গোটেই আমাৰ মাজুলীবাসীক আজি এটা বহুত এটা আৱেগ বিহ্বল কৰি তুলিছে। গতিকে এনেকুৱা এটা মুহূৰ্তত এই আৱেগ বিহ্বল যিটো সময়, এই সময়টোত আমি ভাবিছোঁ আমাৰ এই চৰকাৰখনে আমাক দলংখন দিলে আমি যথেষ্ট উপকৃত হ'ম মাজুলীবাসী।